বহুত জৰুৰী কথা এটা পাতিব আছিলে ভিতৰত ইমান গৰম হৈছে বাহিৰতে ভাল লাগিছে

অঁ আপুনি ক'ৰবালৈ গৈছিলে নেকি মই আপোনালোকলৈ ঘৰলৈ গৈছিলোঁ আপোনাৰ এতিয়া দেখি নাপালোঁ এই অঁ অঁ এই ভাওনা এখনৰ অৰ্ডাৰটো আছিলে আকৌ সেই লৈ আহিলেনো কেতিয়া ভাওনাখন হ'ব সেই আৰু আমাৰ কথা এটা শুনিছোঁ এই আমাৰ গাঁওখন ভাওনা পাতিম বুলি কৈছে নেকি এই অঁ অঁ এই আমি একদম পঁচাছত তুলিবলৈ পাতিম বুলি ভাবিছোঁ এই আপোনাকো মোৰ সেইটো কথা ক'বলৈ গৈছিলোঁ এই আপুনি একেবাৰে আৰু আমাৰ ভাওনাখন ভালদৰে একেবাৰে চাই চিতি দিব আৰু আপুনি হৈছে আমাৰ গোটেই গাঁওখনৰ ভাল বাইন আৰু আপোনাৰ নাম থকা বাইন এই সেইটো কাৰণে আপুনি আৰু ভাওনাখন আৰু বজাই দিব আৰু দেই এই একদম চিন্তা নকৰিবা এই মই একেবাৰে আগৰ তোমালোকৰ লগত সদায় আছোঁ নহয় আৰু তোমালোকে পইচা চা চিন্তা নকৰিবা দেই এই মই বেলেগ পইচা ল'ম বাৰু সেই কিন্তু এতিয়া এই গাঁওখনতে মই পইচা নলওঁ সেই মই ফ্ৰীকৈ একেবাৰে চব বাইন চাইন কৰি মেলি সেই চবক একেবাৰে ধুনীয়াকৈ শিকাই দিম হে এই ভাল আৰু দেই সেই এতিয়া আপুনি গৈ থাকক এই আমিও গৈ থাকোঁ সেই ঘৰে ঘৰে ভ্ৰমণটো জনাব লাগিব সেই তেতিয়াহে মানুহে পইচা দিব পাৰিব এই হ'ব হ'ব যোৱা যোৱা এই পিছে ভাওনাখন ৰিহাৰ্চেল কেতিয়া কৰিব কৰিবা নহ'লে কাইলৈ পৰা ৰিহাৰ্চেলটো কৰি দিব আৰু এই হ'ব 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 এই চিন্তা নকৰিব মই একদম এইকেইটা খালি আছো ধনীৰাম পকলা ঐ তই যে ইয়াত যে আহি উঠি আছহি তই তোক কিমান একেবাৰে মাতি থাকে তই শুনাই নাই নে এই কিনো কবি আৰু এটা বহুত গভীৰ চিন্তাত আছিলোঁ মই এ তই কি চিন্তাত আছিলে নো হে একেবাৰে নিউটন নিচিনা মধ্যাক এখন শক্তি উলিয়াম বুলি ভাবিছিল নে কি লিচু তলৰ গছত বহি বহি এ মানে এটা বিল শেষত মই ছাবস্ক্ৰাইবাৰ বিলাকক এটা প্ৰশ্ন উত্তৰ কৰিম বুলি ভাবিছোঁ হে আৰু যোনে দিব পাৰিব মানে যোনে কোনকালে দিব পাৰিব হে তাৰ নামটো মই এই গুটেই কেহিটো ভিডিঅ'ত মানে মই সব উল্লেখ কৰি দিম নাম বিলাকে এ এনে কেতালৈকে উল্লেখ কৰিম বুলি ভাবিছ

এই সেইটোতো বহুত ভাল কথা হৈছে এই হ'ব হ'ব এই আপুনি চব বস্তু দি দিব এই যদিহে আপুনি চব বস্তু দিয়ে দিব এই হিচাপটো কৰি মেলি একেবাৰে কমটো কৰি দিব লাগিব এতিয়া মানুহৰ পৰা আমি দুশ দুশকৈ দিম বুলি ভাবিছোঁ সেই ডেকোৰেশ্যন লাগে নহয় দহ হাজাৰমান সেই এতিয়া আৰু আমি বোধহয় কমাই দিম আৰু অকণমান ভালদৰে কমাই দিবি এতিয়া লিখিবলৈ বহিছো নাই নহয় নেকি এই আমি এনেই মানুহবোৰক এতিয়া ক'বলৈহে আহিছোঁ সেই কাইলৈ পৰা পইচাটো আৰম্ভ কৰি দিম আৰু

এই তই যদি যাব বিচাৰ তেন্তে মই সাঁচি আছো আৰু সেই যা যদি বৈ এ বৈ বৈ তেন্তে সেই যাওঁ একেবাৰে দুটাই সেই গৈ মেলি তাক খবৰটো লৈ আহিমগৈ সেই আপোনালোকে ভাবিছেগৈ এই কনচিঙনো কি হ'ল সেই শুনক তেন্তে এই কনচিঙে একেবাৰে একো খাবলৈ পোৱা নাই একো গ'বলৈ পোৱা নাই সেই তাই একেবাৰে ডিঙিটো হেৰি লাগি থৈছে নহয় এই কিবা এনেকৈ কিবা কিবি হৈছে সেই আপোনালোকে ক'বহো এই বেমাৰটোৰ নাম কি হয় আৰু এই বেমাৰটো কেনেদৰে ভাল হয় এই তাৰ বেমাৰটোৰ নাম তনছিল সেই তনছিল

নিৰ্বাচিত কৰিম আৰু সেই পাঁচটা নাম আমি সেইটো ভিতৰত আপোনালোকক সকলোৱে কৈ দিম এ আপোনালোকৰ কাৰ কিমান দম আছে চাওচোন এই প্ৰশ্নটো উত্তৰ দিবলৈ এই মোৰো কিন্তু সম্পূৰ্ণ বিশ্বাস আছে এ আপোনালোকে এজনে নহয় এজনে সেই প্ৰশ্নটো উত্তৰ দিব পাৰিব কৰক কৰক দেই মই কোনে দিব পাৰে আকৌ এবাৰ কৈ দিছো দেই নদ নদী শুকাই গল ওপৰত পানী আৰু যদি কোনো নেজানে তেন্তে একেবাৰে সেইটো ভিডিঅ'ত মই আকৌ সেইটো উত্তৰটো একেবাৰে কৈ দিম দেই আপোনালোকে যে এতিয়ালৈকে চেনেলত চাকৰি পোৱা নাই তেতিয়া চাকৰি কৰি দিয়ক আপোনাক সকলোকে ধন্যবাদ জনাইছো আমাৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে